Hi, hello, Namaskar. Did you join your home? Drop for Abnalco Hokolika Sakotam Dana, Puna Norton video, DJ Tepuner, Abnalco Mazalek, accept you to a second degree, or a second degree key who is a Hokolizanable video, the skip no crack, Abnalco Hakoloka Sabo, a hook tente, at the video to Mazalizam. Here is a man who drove with us, yet because I love Korom Puda. I love Korom Puda. Ahogetia, Ami. Kendogiri Korom Puja Mool Mondo Prakhole Jaan Eya Rekhi Se Tad Korom Puja Mool Kajjo Hushi Jee Korom Purpo E Korom Purpo Soliya Se Aami Hi Korom Purpo Kenitra Se Se Shabule Aakko Hi Jaan Brahma Ka Gata Puja Se Na Bhagwan Lila Aakta Mua Se Aakko Jatra Aami Jatra Aami Jatra Aami Jatra Ekta Mane Tira Kula Gaon এই করম পর্ব মাঝে আপনাদের কথা কথা কও এই মন্ডপ পুতলত পিছনে যেটা আলাদা মানে সারি সেই টিপাল নাই ইমান সুন্দর ভাবে হয়ে যাচ্ছে দেখি বলে ইমান দুনিয়া হচ্ছে সব শুন যেই টকরি মেটাবে হেভি করবে তারপর যে আমকে আরাধনা করবে প্রার্থনা করবে তিন চার দিন তার পিছে বারে বড় নিয়া রঙের হাজাই তোলা এই মন্ডপ তো আও কেতিয়া দুরপা মন্ডপ তো ছাবলে কেনে কো লাগে এবার সাও মূল কিন্তু বহুত ধুনিয়া লাগিছে আপনালোকৰ কেনেকুৱা লাগিছে কমেন্ট কৰি জনাবচোন কৰম পৰ্ব সামৰণিৰ পাছত এই সম্পূৰ্ণ অনুষ্ঠান আৰু এই সম্পূৰ্ণ অনুষ্ঠানৰ পাছতে যি আমাৰ ঝুমুৰ গীত পৰিৱেশন আৰু সেই গীতৰ লগে লগে তালে তালে নৃত্য নিশ্চয় এতিয়া বুজি পালে এই কৰম পূজা ক'ত হৈছে গতিকে ভিডিঅ'টি চাই কেনে পাছত কমেণ্ট কৰাৰ উপৰিও এটি শ্বেয়াৰ কৰি দিবলৈ কিন্তু নাপাহৰিব আপোনালোকৰ এটি কমেণ্ট এটি লাইক আৰু এটি শ্বেয়াৰে আমাৰ বাবে সদায় আশীৰ্বাদ স্বৰূপ গতিকে অলপ সহযোগিতাৰে লাইক শ্বেয়াৰ কমেণ্ট কৰি আগুৱাই যোৱাত সহায় কৰিবলৈ নাপাহৰিব ইমান মানুহ হৈছে নহয়
ভক্তি ফিল নধৰা হৈ আছে এ সকছন 199% মানুহে নাসাত্যস্ত হৈ আছে করম রাজা চরণ ধরি হে গম সরস্বতী কণ্ঠে দিও বর্গ গবহর করম ঝুলিব
আজি প্ৰগ্ৰামটো চাই সঁচাকৈ বহুত ভাল লাগিল। আনন্দতে এপাক নাচিলোঁ, ফূৰ্তি কৰিলোঁ। পিছে মোৰ এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে কমেণ্ট কৰি জনাবচোন। কমেণ্ট কৰি জনালে নিশ্চয় মই সুখী হ'ম। যি কি নহওক, ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে আপোনালৈ থাকিল বহুত বহুত ধন্যবাদ। তেন্তে আজি ভিডিঅ'টিৰ মাজৰ পৰা মোক বিদায় দিওঁ। পুনৰ নতুন ভিডিঅ'টিৰ জৰিয়তে যাতে আকৌ আপোনালোকক লগ পাওঁ তাৰে প্ৰতিশ্ৰুতিৰে ধন্যবাদ। জয় অসম।